ঘোষণা হল নির্বাচনী সূচী। রাজনীতির যুদ্ধক্ষেত্র জঁপিয়াই পড়ছে শাসক বিরোধী। ক'ৰবাত যদি যুদ্ধংদেহী স্থিতি, আন ক'ৰবাত আকৌ হাঁহি ধেমালি। বৰপেটাত অসমবাসীয়ে শনিবাৰে দেখিছিল প্ৰেমৰ ৰাজনীতি। আজিও আকৰ্ষণৰ কেন্দ্ৰ সেই একেজনেই প্ৰাৰ্থী। চৌব্বিশ ঘণ্টা পূৰ্বে প্ৰতিপক্ষক সাৱটি ধৰা ফণীভূষণ চৌধুৰীৰ মুখত দেওবাৰে দেখা গ'ল মিচিকীয়া হাঁহি। অভয়াপুৰীত নিৰ্বাচনৰ প্ৰচাৰৰ মাজতে একাংশ মহিলাক উদ্দেশ্যি হাতেৰে এক বিশেষ ভংগীমা দেখুৱালে বৰপেটা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে। গাড়ীত উঠি আঁতৰি যাব খোজা চৌধুৰীয়ে গাড়ী ৰখাই প্ৰথমে মহিলাকেইগৰাকীক কাষলৈ মাতিলে আৰু তাৰ পাছত ফূৰ্তি তামচা কৰি এনেদৰেই কৰমৰ্দনেৰে সেই স্থান পৰিত্যাগ কৰিলে। তাৰ মাজতে বিভাজিত বিৰোধীক ভালকৈ এজাউৰি দিলে অগপ প্ৰাৰ্থীজনে। কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকীক তাৰমানে মানুহে চিনি নাপায়, প্ৰাৰ্থীগৰাকীক নাজানে, কেতিয়াও তাৰ নাম শুনা নাই। গতিকে ইয়াত তাৰমানে আমি আজিৰ দিনটো যিটো ভাবিছোঁ যে কংগ্ৰেছৰ গৰিষ্ঠসংখ্যক ভোটৰ হয়তো আমাৰ ফাললৈ আহিব পাৰে। কংগ্ৰেছৰ সাংসদ খালেক ডাঙৰীয়া পদত্যাগ কৰিছে কংগ্ৰেছৰ পৰা। গতিকে এইফালে সকলোবিলাক দিশ চালে যদি চাই এইটো গম পোৱা যায় যে ইয়াত তাৰমানে প্ৰতিদ্বন্দ্বিতা, তাৰমানে নিৰ্বাচন খেলিছোঁ যদিও তাৰমানে প্ৰতিদ্বন্দ্বিতা বোলা কথাটো তাৰমানে ইয়াত প্ৰযোজ্য হ'বনে নহয় সেই কথাটো তাৰমানে অলপ মই ভাবোঁ ঠিক সঠিক নহ'ব। এই দৃশ্য মেৰাপানীৰ। চিনাকি পৰ্বৰ মাজতে মন্ত্ৰী অজন্তা নিয়োগৰ চৰণচুই সেৱা ল'লে কাজিৰঙা সমষ্টিৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই। নিৰ্বাচনৰ ৰণ জিকিব লাগে, সকলোৰে আশীৰ্বাদ নহ'লে বিপদো আছে, কিন্তু পেটৰ ভোককনো লুকুৱাই ৰাখে কেনেকৈ? প্ৰচাৰৰ মাজতে সহকৰ্মীক ভাত আছেনে নাই বুলি খবৰো ল'লে দাসাই। আৰু ভালদৰে উদৰ পূৰাই খাই এইবাৰ কংগ্ৰেছৰ নেতৃত্বক টাৰ্গেট কৰি তীব্ৰ কটাক্ষ কামাখ্যা প্ৰসাদ দাসাৰ। দূৰ দূৰণিলৈকে কংগ্ৰেছক শাসনলৈ অহাৰ সম্ভাৱনা দেখা নাই বিজেপি প্ৰাৰ্থীগৰাকীয়ে। হিন্দু খ্ৰীষ্টান কৰিব নালাগে, কংগ্ৰেছৰ কথা পাহৰি যাওক, জিন্দগীত কংগ্ৰেছ নাহে, সম্ভৱে নহয় কংগ্ৰেছ, দূৰ দূৰলৈকে কংগ্ৰেছ নাহে। ৰাহুল গান্ধীয়ে বহুত অন্যায় কৰিব, তাৰ পাপৰ ভুল ভুগিছে কংগ্ৰেছে, পাপৰ ভুল আৰু ভুগিব। ইফালে মিৰ্জাত দেওবৰীয়া বজাৰত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ পৰা দেখা গ'ল গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰক। বজাৰৰ গ্ৰাহক, বিক্ৰেতা, বাটত লগ পোৱা ককা আইতা সকলোকে কৰিছে ভোট ভিক্ষা। সাধাৰণ দোকানতেই চাহৰ জুতি লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সমালোচনাত সৰব হ'ল প্ৰাৰ্থীগৰাকী। বিৰোধীয়েতো বাৰু মুখ্যমন্ত্ৰী নিজেই নিদ্ৰাহৰণ হৈছে, মুখ্যমন্ত্ৰীয়ে বোলে নিজেই ক'ৰবাত কৈছে যে আমাৰ পাৰ্টিবিলাক কাম নকৰে, গতিকে বদলাই দিবলগীয়া হৈছে, আৰু যিবিলাক পাৰ্টি দিছোঁ দুৰ্বল পাৰ্টি বুলি মুখ্যমন্ত্ৰীয়ে কৈছে, আৰু সেইকাৰণে মুখ্যমন্ত্ৰীয়ে কৈ আছে যে 13খন পাম বুলি মাইণ্ড গেম খেলিছে, মনস্তাত্বিক খেলিছে। কাৰণ মুখ্যমন্ত্ৰীয়ে জানে যে নিৰ্বাচনখন এতিয়া গোটেইকেইটা সমষ্টিত মুখ্যমন্ত্ৰীয়ে খেলিব লাগিব, তেওঁলোকৰ পাৰ্টিয়ে খেলিব নোৱাৰে। বহু যুঁজ বাগৰ উলট পালটৰ মাজত ট্ৰেক্টৰত বিজেপিৰ তেল লৈ কোনোমতে বি টি আৰৰ ক্ষমতাৰ গাড়ীত অধিষ্ঠিত ইউ পি পি এল শিবিৰক হাগ্ৰামা মহিলাৰীৰ ভোটে বাৰুকৈ খেদিছে। তাৰ স্পষ্ট আভাস পোৱা গ'ল নিৰ্বাচনৰ প্ৰচাৰত ব্যস্ত মন্ত্ৰী ইউ জি ব্ৰহ্মৰ মুখত। হাগ্ৰামা মহিলাৰীয়ে সমাগত নিৰ্বাচনত একাধিক সমষ্টিত বি পি এফৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ লোৱা সিদ্ধান্তই বিজেপিক ক্ষতিগ্ৰস্ত কৰিব বুলি দাবী মন্ত্ৰীগৰাকীৰ। হাগ্ৰামাই খেলা পাৰ্টি ৰাইজৰ হাঁহিয়তৰ পাত্ৰ হ'ব বুলিহে দাবী কৰিলে মন্ত্ৰীজনে। কোৱা নাই হাগ্ৰামাই বিজেপিক সহায় কৰিবৰ কাৰণে, যদি মইতো ভাবোঁ যে গুৱাহাটীত যদি তেওঁ কেণ্ডিডেট দিয়ে বিজেপিৰ ভোটটোকে নষ্ট কৰিব, আৰু যদি তেজপুৰত তেওঁ কেণ্ডিডেট দিয়ে সি বিজেপিৰ ভোট নষ্ট হ'ব, কংগ্ৰেছতো ভোট নষ্ট নহয়। হাগ্ৰামাই এটা খেল খেলা বুলি ভাবি লৈছে, সি এটা ডাঙৰ খেলত মানে সোমাই যোৱা যেন লাগিছে, কিন্তু ই হাঁহিয়াতৰ পাত্ৰ হৈ যাব। ইফালে দৰং ওদালগুৰিত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ সন্মুখত প্ৰত্যাহ্বান হৈ থিয় দিছে বি পি এফৰ প্ৰাৰ্থী দুৰ্গা দাস বড়ো।
এফালে কংগ্রেছ আনফালে বিপিএফৰ প্ৰাৰ্থী দেখি খঙে চুলিৰ আগ পাইছেগৈ দিলীপ শইকীয়াৰ। সমষ্টিটোত লোকসভা নির্বাচনটো বাদে 2026ৰ বিধানসভাৰ নিৰ্বাচনতো দুর্গাদাস বড়ো পুনৰবাৰ জয়ী নহয় বুলি দাবী শইকীয়াৰ। যদিহে বিপিএফ প্ৰাৰ্থী জয়ী হয় তেনেহলে একলব্যৰ দৰে নিজৰ আঙুলিকে কাটি পেলোৱাৰ ভীষ্ম প্ৰতিজ্ঞা কৰিলে বিজেপি প্ৰাৰ্থীজনে। নচলা পইচা এটা তেওঁ কিবা কৈ এমএলএ হৈ গ'ল, নচলা পইচা এটা তেওঁ এতিয়া তেওঁ নেক্সট টাইম এমপিটো বাৰু বহুত মানে দিবা স্বপ্ন এমপি হোৱাটো, এইবাৰ জিকা জিকি এমএলএ জিকো। 26 চনত দুর্গাদাস বড়ো অসমৰ যিকোনো এটা সমষ্টিত তেওঁ বিপিএফৰ পৰা খেলি দেখাই দিয়ক, তেওঁ যদি জিকে মই এটা আঙুলি কাটি দিম। ব্যুরো রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।